सास अब्दुल के टाइम मीट आसो स्टूडियोत मय जारा पुनर एबार বিতর্ক হৈছে ভূমিক লৈ অখান্ত হৈ পৰিছে সীমান্ত অরুণাচলী দুর্বৃত্তই প্রাণে মৰাৰ ভাবুকি দিলে অসমীয়াক টাইম মিটৰ দৰ্শকসকলক জনাইছে গুৰুত্বপূৰ্ণ খবৰ পুনৰ অখান্ত হৈ পৰিছে সীমান্ত অসমীয়াক প্রাণে মৰাৰ ভাবুকি দিলে অরুণাচলী দুর্বৃত্তই আৰু এই ঘটনা জয়রামপুৰৰ কেঁচা কাটনি অঞ্চলত धेमाजी बन विभाग अंतर्गत बनांचल अरुणाचल दपदपनी देखने मूल्यवान गस गसनी काटि तहिलंग अरुणाचल लोक भूमिर प्रति चकु अरुणाचल दुर्बृत्तर खबर पीछते जयरामपुर बन विषया उपस्थित उक्त स्थान कोनो धरणर बुझाबुझी नकरी हातत मारणास्त्र लै ভাবুকি দিয়ে বনকর্মীক ঘটনার বুজ লবলৈ উপস্থিত হৈছিল হাজং ছাত্র সন্থা আৰু কৃষি মুক্তি ঘটনার বুজ লবলৈ যোৱা দল সংগঠনকো ভাবুকি দিয়ে অরুণাচলী দুর্বৃত্তয় মারণাস্ত্র দেখুৱাই অরুণাচলীয়ে দিয়ে ভয় ভাবুকি টাইমিটৰ দৰ্শকসকলক জনাইছে গুৰুত্বপূৰ্ণ খবৰ পুনৰ অখান্ত হৈ পৰিছে এতিয়া সীমান্ত অসমীয়াক প্ৰাণে মৰাৰ ভাবুকি দিলে অৰুণাচলী দুৰ্বৃত্তই এই ঘটনা জয়ৰামপুৰৰ কেঁচা কাটনি অঞ্চলৰ ধেমাজি বন বিভাগৰ অন্তৰ্গত বনাঞ্চলত অৰুণাচলীৰ দপদপনি দেখিবলৈ পোৱা গৈছে মূল্যৱান গছ গছনি কাটি তহিলং কৰিছে অৰুণাচলী লোকে অসমৰ ভূমিৰ প্ৰতি চকু এতিয়া অৰুণাচলী দুৰ্বৃত্তৰ আৰু এই খবৰৰ পিছতে জয়ৰামপুৰৰ বন বিষয়া উপস্থিত হৈছিল উক্ত স্থানত আমাৰ হাতত আছে বিশেষ মন্তব্য দেখুৱাব বিচাৰিম টাইম মিটৰ দৰ্শকসকলক সেইদিনা আমাৰ অসম গভৰ্ণমেণ্টৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে এটা তহলদাৰী পাৰ্টি আহি পিনি ইয়াত যেতিয়া তহলদাৰ কৰিছিলে তেতিয়া তেওঁলোকে দেখি প্ৰত্যক্ষ কৰিলে যে অৰুণাচলী মানুহে ইয়াত গছ কাটি তেওঁলোকে বেদখল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে তেতিয়া তেওঁলোকক স্পষ্টকৈ কৈছিলে যে এই বেদখল বন্ধ কৰিবৰ কাৰণে কোৱা হৈছিলে আৰু বেদখল যেতিয়া বন্ধ কৰিবলৈ কৈছিলে তেতিয়া তেওঁলোকৰ এছাম মানুহে আহি পিনি আমাৰ যিবিলাক মানে অফিচাৰ আছিলে সেই বা বিভাগীয় যিবিলাক মানে বিষয়া আছিলে তেওঁলোকক কিন্তু তেওঁলোকে গতিয়া গতি কৈছে আৰু তেওঁলোকে খুব অশ্লীল মন্তব্যৰে তেওঁলোকক কৈছে যে আপোনালোকক আমি গুলিয়াই দিম আপোনালোকক আমাক গুলিয়াবৰ কাৰণে কোনো ধৰণৰ পাৰ্মিশ্যন নালাগে কিন্তু আপোনালোকক আপোনালোকে আমাক গুলিয়াবৰ কাৰণে কিন্তু পাৰ্মিশ্যন লাগিব এইটো তেওঁলোকে এটা সুযোগ লৈছে গতিকে তেওঁলোকে এই সুযোগতে তেওঁলোকে এটা কাম কৰিছে যে তেওঁলোকে আমাক ভাবুকি দিছে আৰু আমি কৈছোঁ যে ইমান দিনা আমি মানে এই যি অৰুণাচলৰ সীমান্তৱৰ্তী জয়ৰামপুৰ অঞ্চলত থকা এই অৰুণাচল আৰু অসমৰ এই সীমান্তৱৰ্তী অঞ্চলত আমি সদায় ককাই ভাই দৰে আছোঁ আৰু সেই ককাই ভাই দৰে থকাৰ পাছত এচাম এই অৰুণাচলীয় আমাৰ বন্ধু বান্ধৱে যদি এনেধৰণে যদি আমাৰ বিষয়া কৰ্মচাৰীসকলক যদি ভাবুকি প্ৰদান কৰিছে ই অতিজনে দুৰ্ভাগ্যজনক আৰু আমি তেওঁলোকক আহ্বান জনাইছোঁ যে ভৱিষ্যতে যাতে এনেকুৱা মানে অভদ্ৰামী বা এনেকুৱা ধৰণৰ আপোনালোকৰ বক্তব্যৰ জৰিয়তে যাতে আমাৰ মাজত যাতে শান্তি যাতে বিঘ্ন নকৰে তাৰ কাৰণে আপোনালোকক আহ্বান জনাইছোঁ আৰু দুই নম্বৰ কথাটো হৈছে যে অসম গভৰ্ণমেণ্ট আৰু ভাৰত গভৰ্ণমেণ্টক বা এই অৰুণাচল গভৰ্ণমেণ্টক আমি আহ্বান জনাইছোঁ যে আপোনালোকৰ দুয়োখন চৰকাৰে বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইয়াত মধ্যস্থতা কৰি আমাৰ এই অসম আৰু অৰুণাচলৰ যি সীমা এই সীমা বিবাদটো আপোনালোকে নিষ্পত্তি কৰাৰ ব্যৱস্থা কৰক তেওঁলোকে কৈছে যে এই সুপ্ৰিম কোৰ্টত এটা গোচৰ চলি আছে আৰু সেই গোচৰ চলি থকাৰ কাৰণে তেওঁলোকে কৈছে যে দুই অঞ্চলৰ মানুহে ইয়াত তেওঁলোকে মাটি বেদখল কৰিব নোৱাৰিব বা কোনো ধৰণৰ তেওঁলোকে কাম কাজ চলাব নোৱাৰিব কিন্তু আমি দেখিছোঁ যে অসমৰ মানুহে ইয়াত কোনো ধৰণৰ ব্যৱস্থা কৰিব বা কোনো ধৰণৰ মাটি দখল কৰিবলৈ অহা নাই তাৰ বিপৰীতে কিন্তু অৰুণাচলৰ এছাম মানুহে কিন্তু আহি ইয়াত গছ বন কাটি তেওঁলোকে মাটি দখল কৰিছে ইয়াৰ ওপৰত তেওঁলোকে ৰাস্তা নিৰ্মাণ কৰি আছে আৰু ৰাস্তা নিৰ্মাণ কৰাৰ নামত যিটো মানে দুইখন দেশত যিহেতু সীমান্তৱৰ্তী অঞ্চলত যিহেতু উন্নয়নমূলক কাম কৰিবৰ কাৰণে দৰকাৰ হৈছে উন্নয়ন কৰিব লাগিব কিন্তু কথাটো হৈছে যে তাৰ কাৰণে দুইখন মানে ৰাজ্যৰ তেওঁলোকে এন অ' চি লাগিব যে অসম অৰুণাচল গভৰ্ণমেণ্টে ইয়াত যদি ৰাস্তা বনাইছে তেতিয়াহ'লে অসম গভৰ্ণমেণ্টৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট হওক বা অসম গভৰ্ণমেণ্টৰ এন অ' চি লাগিব গতিকে তেওঁলোকে সেই এন অ' চিটো তেওঁলোকে আমাক দেখুৱাব পৰা নাই গতিকে নেদেখুৱাকৈ তেওঁলোকে ইয়াত ৰাস্তা মানে বনোৱা মানে কি হ'ল তেওঁলোকে ৰাস্তাটো আমাৰ অসমৰ মাটি দি পিনি তেওঁলোকে মাটি বেদখল কৰিছে আৰু দুই নম্বৰ কথা হৈছে যে পৰিৱেশ তেওঁলোকে মানে বিনষ্ট কৰিছে আৰু তাৰ উপৰি তেওঁলোকে যে এই যে ভাবুকি দিবলৈ তেওঁলোকে যি চেষ্টা কৰিছে যে তেওঁলোকে আমাক যে কৈছে যে বন্দুক দি গুলিয়াই দিম তেনেকুৱা হৈছে আমি কৈছোঁ যে সঁচাকৈ তেওঁলোকে আমাক গুলিয়াই দিব নেকি কিন্তু আমি যিটো মাটি খাই আছে সেইটো ফৰেষ্ট ডিপাৰ্টমেণ্ট হওক ফৰেষ্ট ডিপাৰ্টমেণ্টে কৰি আছে বাৰু আমাক ডিষ্টাৰ্ব দিব নালাগে যাতে আমি বি ইমান দিনৰ পৰা খাই আছোঁ কোৱাটো এইটো পুলি লগাং ক'লে এইটো কোনে মানিব সেইটোতকৈ আমাৰ আগত গুলি কৰিব লাগিব আমাক গুলি নকৰাকৈ ইয়াত কিবা হ'লে এইটোতো কটা বেয়া হ'ব ডাইৰেক্ট মাৰা মাৰি
অরুণাচলী লোকে মাটি বেদখল করার যে চেষ্টা করেছে তারে খবর লবলে বুঝ লবলে গৈছিল বন বিষয়া আর বন বিষয়ার সন্মুখতে মারণাস্ত্র দেখায় ভয় ভাবুকি দিলে অরুণাচলী দুর্বৃত্তই। এয়া পুনৰ অশান্ত হৈ পৰিছে। সীমান্ত অরুণাচলী দুর্বৃত্তই অসমীয়াক দিলে প্রাণে মরার ভামুকি আর এই ঘটনা জয়রামপুরের কেঁচা কাথরি অঞ্চলৰ।